এইফালে পিছ ঠাণ্ডা পৰ আহি গ'ল একদম পূৰা ঠাণ্ডা লাগিছে জুই খুৱাবলৈ যাওঁ পতাপত বলক জুই ফাফাই চাওঁ এইফালে আহি গ'লো পাকঘৰলৈ এইফালে দানা হৈ আছে পতাপত ঠাণ্ডা পটৰ জুই ফুৱাই লওঁ অলপ ঠাণ্ডা পাটৰ জুই ফুৰালে কেনেকৈ হ'ব এইফালে দানা হৈ আছে আপোনালোকে দেখিছে এইফালে দানা এইফালে গৰম পানীত পতাপত জুই খুৱাওঁ অলপ আই অ' একদম পূৰা ঠাণ্ডা লাগি গৈছে ঠাণ্ডা মৰা আহি গ'ল আঘোণৰ আজি দুই তিৰি ঠাণ্ডা নহ'ব কেলৈ তাৰপাছত লৈছোঁ ঔ টেঙা আপোনালোকক দেখাইছোঁ এই আচক ঔ টেঙা একদম পূৰা জেলি বনাম কেনেধৰণে বনাওঁ সকলোখিনি আপোনালোকক প্ৰচেছ দেখাই যাব চেষ্টা কৰি আছোঁ বৰ সুবিধাটো আৰম্ভ কৰোঁ ফাইনেলি দেখিছে ঔ টেঙা লৈ লৈছোঁ টেঙা একদম গছৰ পৰা কালি পাৰি আনিছোঁ এতিয়া এইখিনি প্ৰথমতে বইল কৰি লওঁ তাৰপাছত কেনেধৰণে বনাওঁ সম্পূৰ্ণ প্ৰচেছটো ফুল ডিটেইলছত আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰি আছোঁ এইফালে হৈ আছে দেখিছে দানা এইটো দানা বনাই আছে এইফালে এইফালে এইখন কেৰাহী থৈছোঁ এইখনত এতিয়া বইল কৰিম এইফালে গৰম পানী কৰি আছোঁ গোটেইখিনি একেলগে কৰি আছোঁ ঠাণ্ডা বতৰ নকৰিলে কেনেকৈ হ'ব দেখাই আছোঁ কৰি আছোঁ বলক চু ঔ টেঙা এইখিনি প্ৰথমতে সিজি ল'ব লাগিব চ' কেনেধৰণে প্ৰস্তুত কৰিব লাগে সকলো ফল ডিটেইলছ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰি থাকিম এতিয়া এইটো মোৰ ঘৰটো চাওক আপোনালোকক দেখাইছিলোঁ এইটো টক'পাতৰ ঘৰটো হয় এতিয়া এইটোত বহি আছোঁ ইয়াত জুই ফুৰাবৰ কাৰণে এইটো বনাইছোঁ আপোনালোকে জানেই এতিয়া এইফালে ৰ'দটো অলপ ওলাই আহিছে আজি ঠাণ্ডাটো অলপ পৰিছে ঠাণ্ডা বহুতেই বেছি পৰিছে এইফালে মই দেখিছে এইটো চৰিয়া লৈ লৈছোঁ এইটো চৰিয়া এইটো চৰিয়াত ধুনীয়াকৈ মই এইখিনি গোটেই ঔটেঙাখিনি এইখিনি সিজাৰ পাছত গোটেইখিনি কাঢ়িব লাগিব সিজাৰ পাছত কাঢ়ি ল'ম সাজি পেলাই কেনেধৰণে প্ৰস্তুতকৈ কোনো দেখাই আছোঁ এইখিনি অলপ অলপ দূৰত ওলাই আহিছে এতিয়া ভাল লাগিছে ঠাণ্ডাত বহুতেই বেছি ঠাণ্ডা পৰিছে এতিয়া আঘোণ সোমোৱা অলপ অলপ ঠাণ্ডা আহিবই আহিয়ে যায় তেতিয়া অলপ নিমখ লৈছোঁ দেখিছে এতিয়া নিমখ অলপ সিজাওঁতে দি লৈছোঁ সিজাতে নিমখ অলপ দি ল'লে ভাল দুনো দিয়া হৈ গৈছে গোটেইখিনি সিজি গৈছে এতিয়া মই এইখিনি কাঢ়ি লওঁ এতিয়া এইটো যতন লৈছোঁ কাঢ়ি লওঁ এইটো দেখিছে এইখিনি হৈ গৈছে গোটেইখিনি টাইমত ধুনীয়াকৈ কাঢ়ি দিওঁ যতনত কাঢ়ি দিওঁ জুইত অলপ সময় লাগে কুকাৰতকৈ কিন্তু জুইত বনালে টেষ্টটো অলপ আল্টিমেট হয় একদম নেক্সট লেভেল হৈ যায় খাই খুব টেষ্টি লাগে সেইকাৰণে মই জুইত বনাইছোঁ কাঢ়ি হৈয়ে গ'ল এইকেই চকলমান আছে এইকেই চকল বতাপট কাঢ়ি লওঁ ইয়াত দেখিছে ফাইনেলি ফাইনেলি গোটেইখিনি মোৰ এয়া কাঁহী হৈয়ে গৈছে এয়া চাওক ফাইনেলি গোটেইখিনি ঔটেঙা কাঢ়ি হৈ গৈছে এইখিনি ধুনীয়াকৈ সিজি গৈছে এতিয়া এইখিনি কেনেধৰণে প্ৰস্তুত কৰোঁ গোটেই প্ৰচেষ্টা ব্লাওঁ দেখাই জুই পৰা ফাইনেলি আহি গেছৰ ষ্ট'ভ পালোঁ গেছৰ ষ্ট'ভ অন কৰি ল'লোঁ ষ্ট'ভৰ ওপৰত কেৰাহী পাতি ল'লোঁ এতিয়া অকণমান দি দিওঁ তেল অকণমান তেল দি দিছোঁ এতিয়া ঔটেঙাৰ জেলি বনাওঁ আপোনালোকে চাই যাওক সম্পূৰ্ণ প্ৰচেছটো দেখাই যাম তেল গৰম হৈ আহিছে গৰম হোৱাৰ লগে লগে ইয়াত দি দিলোঁ কেইটামান পাঁচফোৰণ পাঁচফোৰণ কেইটামান দি লৈছোঁ পাঁচফোৰণখিনি ফুটি আহিছে ফুটি অহাৰ লগে লগে এতিয়া মই ইয়াত দিম ঔ টেঙা সিজাই যিখিনি ঔটেঙা লৈছিলোঁ সিজাই লোৱা ঔটেঙাখিনি দি দিম এতিয়া ফাইনেলি সিজাই লোৱা ঔটেঙাখিনি দি লোৱা হৈছে দিয়াৰ পাছত এতিয়া মই এইখিনি পাঁচ মিনিটমান সময় ভাজি ভাল ধৰণে ভাজি ল'ব লাগিব তাৰপাছত ইয়াত এড কৰিম হালধি হালধি এক চামুচ দিম আৰু নিমখ এক চামুচ মই ইয়াত এড কৰিম আপোনালোকে আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি হালধি নিমখ দিব নিমখটো মই দিয়া হৈছিলে আকৌ দিম কাৰণ সেইখিনি পানীত গুচি গৈছে অলপ অলপ সোমাই আছে নিমখ মই সেইখিনিত পৰিমাণে নহ'ব সেইকাৰণে আকৌ অকণমান মই ইয়াত নিমখ এড কৰিম এতিয়া হালধিটো মোৰ এড কৰা হৈ গৈছে কেনেধৰণে বনাম ফুল ডিটেইলছ আপোনালোকক দেখাই যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাওক তেতিয়া গম পাব এতিয়া ঔটেঙাৰ ছিজন ঔটেঙাৰ জেলিটো কেনেধৰণে প্ৰস্তুত কৰিব পাৰি ঔটেঙাৰ বিভিন্ন ধৰণে খাব পাৰি মই বেলেগ বেলেগ ভিডিঅ'ত আপোনালোকক বেলেগ বেলেগ ধৰণৰ ঔটেঙাৰ টেষ্ট সোৱাদ দি যাবলৈ চেষ্টা কৰি থাকিম এতিয়া ইয়াত মই দিছোঁ ইলাচী লং আৰু অকণমান চাদ মছলা দি দিছোঁ ইয়াত এতিয়া এইখিনি গোটেইখিনি সংমিশ্ৰণ কৰি লওঁ প্ৰথমতে গোটেইখিনি সংমিশ্ৰণ কৰাৰ পাছত আকৌ অকণমান সময় এনেধৰণে ভাজিব লাগিব তাৰপাছত এইখিনি হোৱাৰ পাছত মই ইয়াত অকণমান পানীও এড কৰিম পানী অকণমান এড কৰিব লাগিব গোটেইখিনি নহ'লে লাগি ধৰিব কেৰাহীত অকণমান পানীও এড কৰিম আপোনালোকক মই ফুল ডিটেইলছত দেখাই যাবলৈ চেষ্টা কৰি আছোঁ এতিয়া অকণমান পানী দি দিছোঁ পানী দি গোটেইখিনি মই লৰাম তাৰপাছত মই এতিয়া মেইন বস্তুটো এড কৰিব লাগিব এতিয়া মেইন বস্তুটো সেইটো নহ'লে জেলিৰ কোনো কামেই নাই সেইটো হৈছে গুড় এতিয়া মই পতাপন্ট দি দিলোঁ গুড় মই মিহিকৈ গুৰখিনি কুটি লৈছিলোঁ আপোনালোকে নিজৰ পৰিমাণ অনুসৰি গুড় এড কৰিব আপোনালোকে যিমান পৰিমাণৰ ঔটেঙা লয় সিমান পৰিমাণে আপোনালোকে গুড় দিব বেছি পৰিমাণে হ'লেও খাবলৈ বেয়া হ'ব কম হ'লেও খাবলৈ বেয়া হ'ব এতিয়া মোক ফাইনেলী গুড়খিনি দিয়া হৈ গৈছে এতিয়া গুড়খিনি গলিবলৈ দিব লাগিব বেছি সময় নালাগে পাঁচ মিনিটমান সময় লাগিব গুড় গলি হৈ যাব এতিয়া ফাইনেলি আপোনালোকে দেখিছে মোৰ গুড়খিনি গলি আহিব ধৰিছে এয়া দেখিছে গোটেই গুড়ৰ ফেন উঠি গৈছে আপোনালোকে এটা কথা চাব আপোনালোকে এতিয়া মই কেইবাটাও তেজপাত দি ল'লোঁ তেজপাত আপোনালোকে অপচনেল হয় দিবও পাৰে নিদিবও পাৰে গুৰটো এঠা আহিছেনে নাই এঠাটো কাটিছেনে নাই সেইটো চাব আপোনালোকে এঠাটো যেতিয়া আহি গ'ল তেতিয়া আপুনি গম পাব আপোনাৰ জেলি প্ৰস্তুত হৈ গৈছে এতিয়া মোৰ এঠাটো লাহে লাহে আহি আহিছে চাওক এতিয়া মোৰ এঠাটো আহি গৈছে খুব সুন্দৰকৈ মোৰ ঔটেঙা জেলিখিনি প্ৰস্তুত হৈ গৈছে ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়া প্লিজ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি লাষ্টত শ্বেয়াৰ কৰিবলৈ পাৰিব এনেকুৱা ধৰণৰ নতুন নতুন ৰেচিপি ভিডিঅ' আপোনালোকক আনি থাকিম আজিলৈ আপোনাক বিদায় লৈছোঁ ধন্যবাদ বাই বাই চি ইউ এল